নমস্কাৰ, সাকসেস আসাম নামৰ ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। অসম পুলিচৰ পুনৰ এডমিট কাৰ্ড মুকলি কৰি দিব 20 জানুৱাৰীত, আৰু ইয়াৰে যিটো লিখিত পৰীক্ষা সেইটো অনুষ্ঠিত হ'ব 29 জানুৱাৰীত। তো কোনখিনি পদৰ 20 জানুৱাৰীত এডমিট কাৰ্ডখিনি মুকলি কৰি দিব, তো ভিডিঅ'টোত সবিশেষ সকলোখিনি আপোনালোকক জনাই দিম, গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। তো এইটো হৈছে অসম পুলিচৰ অফিচিয়েল ৱেবছাইট। তো আপোনালোকে এই ৱেবছাইটটোলৈ আহিব নটিচখন চোৱাৰ বাবে। তো ইয়াতে আপোনালোকে প্ৰথমতে এখন নটিচ দেখা পাইছে, নিউ বুলি লিখা আছে, কিন্তু এই নটিচখন নহয়। আপোনালোকে তলফাললৈ যাব, ইয়াতে নতুনকৈ যিটো নিউ বুলি অপশ্যন আছে, ইয়াৰে কাষত যিটো নটিচ অপশ্যন দেখা পাইছে, তাত আপোনালোকে ক্লিক কৰি দিব। তো এইখন হৈছে অফিচিয়েল নটিচখন। তো ইয়াতে আপোনালোকে দেখা পাইছে APRO এচিষ্টেণ্ট স্কোৱাড কমাণ্ডাৰ, ড্ৰাইভাৰ অপাৰেটৰ, ফায়াৰ এণ্ড ইমাৰ্জেঞ্চি ছাৰ্ভিচ। তো এই পদখিনিৰ যিটো ফিজিকেল টেষ্ট, তো সেই ফিজিকেল টেষ্টৰ ইতিমধ্যে ৰিজাল্টখিনি ঘোষণা কৰি দিছে, আৰু এতিয়া বাকী আছে ৰিটেন টেষ্ট। তো সেই ৰিটেন টেষ্টৰ কাৰণে এই নটিচখন প্ৰকাশ কৰি দিছে, আৰু লিখিছে দিছ ইজ ফৰ দ্য ইনফৰমেশ্যন ফৰ অল দ্য কেণ্ডিডেট হু হেভ এপ্লাই এণ্ড কোৱালিফাই ফৰ ৰিটেন টেষ্ট ফৰ দ্য পষ্ট মেনশ্যন এবভ ডেট দ্য কম্বাইণ্ড ৰিটেন টেষ্ট। তো 29 জানুৱাৰী 2023 10টা বজাৰ পৰা 11:15 এই এক্সামটো অনুষ্ঠিত হ'ব এই দুটা এড্ৰেছত। আৰু ইয়াৰে যিখন এডমিট কাৰ্ড সেইখন আপোনালোকে 20 জানুৱাৰী 2023 11টা বজাৰ পৰা আপোনালোকে এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰিব www.slprbassam.in। তো এই অফিচিয়েল ৱেবছাইটত গৈ আপোনালোকে এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰিব 20 জানুৱাৰীৰ পৰা।